এই দৃশ্যটোৱে আপোনাকো আবেগিক কৰি তুলিব। এয়া বিদায় বেলা, সকলোৰে খেমেকি উঠিছে চকু, বেদনাসিক্ত নয়নেৰে বিদায় জনাইছে নিজৰ শিক্ষাগুৰুক। এই দৃশ্য চাবুৱাৰ বৰবাৰী প্ৰাথমিক বিদ্যালয়ৰ বিদ্যালয়খনৰ প্ৰধান শিক্ষক প্ৰবীণ কোঁৱৰৰ শিক্ষকতা জীৱনৰ পৰা আনুষ্ঠানিকভাৱে অৱসৰ গ্ৰহণ কৰাৰ সময়ত এনে পৰিৱেশৰ সৃষ্টি হ'ল। প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ তৰফৰ পৰা বিদায় সম্ভাষণ জনোৱাৰ লগতে 2013 চনতে অৱসৰ গ্ৰহণ কৰা এইখন বিদ্যালয়ৰ প্ৰতিষ্ঠাপক প্ৰধান শিক্ষক নগেন চন্দ্ৰ গগৈকো আনুষ্ঠানিকভাৱে বিদায় সম্ভাষণ জনায়। দুয়োগৰাকী শিক্ষাগুৰুৰ পৰা গুৰু সেৱা কৰি আশীৰ্বাদ গ্ৰহণ কৰে ছাত্ৰ ছাত্ৰীসকলে। ছাত্ৰ ছাত্ৰীৰ অফুৰন্ত মৰম শ্ৰদ্ধাৰ শিক্ষকক চুমাৰে উপচাই বিদায় দিলে দুয়োগৰাকী শিক্ষাগুৰু। শিক্ষাগুৰু দুজনৰ বিদায়ৰ সময়ত সকলো ছাত্ৰ ছাত্ৰী আৱেগিক হৈ পৰিল। শিক্ষকতা কৰা বিদ্যালয়ক সেৱা জনাই বিদায় ললে চাবুৱাৰ প্ৰধান শিক্ষকগৰাকীয়ে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ ৰিপৰ্ট, লোকেলিটিন 3।